মোৰ দৰে আইচক্ৰীম খাই যিসকলে ভাল পায় এই ৰেচিপিটো আপোনালোকৰ বাবে এই ৰেচিপিটো কিন্তু মোৰ নিজৰ ৰেচিপি কাৰণ মই আইচক্ৰীমৰ লগত এক্সপেৰিমেণ্ট কৰি বিৰাটেই ভাল পাওঁ এয়া চাওক মই লৈ লৈছোঁ ষ্ট্ৰবেৰী ফ্লেভাৰৰ আইচক্ৰীম ওপৰত দিছোঁ চকলেট কেক আপোনালোকে নিজৰ ফ্লেভাৰৰ কেকো দি ল'ব পাৰে লগত এই পাউডাৰখিনি যে দিছোঁ সেয়া পাউডাৰ কিন্তু হৰলিক্সৰ পাউডাৰ হয় আপোনালোকে কেতিয়াবা এনেকুৱা ৰেচিপি খাই পাইছেনে যদি নাই পোৱা এই ৰেচিপিটো বনাই চাব খুবেই টেষ্টি লগতে মই ইয়াত দিম পাৰ্লছ মৰ্টনখিনি মই গুড়া কৰি লৈছোঁ তাৰপিছত ওপৰত ছেটিয়াই দিছোঁ এই পাৰ্লছ মৰ্টন দি দিলে কিন্তু আইচক্ৰীমৰ লগত কেক হৰলিক্স আৰু এটা খট্টা মিঠা টেষ্ট পোৱা যায় এই বস্তুখিনি দি হৈ যোৱাৰ পিছত ভালদৰে গোটেইখিনি মিক্স কৰি ল'ব মিক্স কৰি হৈ যোৱাৰ পিছত ৰেডি হৈ গ'ল আপোনালোকৰ আইচক্ৰীম কেক উইথ হৰলিক্স এণ্ড পাৰ্লছ এয়া ৰেডি আমাৰ ৰেচিপি